পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি অখণ্ড সংখ্যাৰ তৃতীয় পাৰ্টটো আলোচনা কৰিম। ইয়াৰ আগৰ দুটা পাৰ্টত আমি অখণ্ড সংখ্যাৰ বিষয়ে আলোচনা কৰিছোঁ। তোমালোক যদি মোৰ চেনেলত নতুনকৈ আছা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু আগৰ ভিডিঅ'বোৰ চাবৰ বাবে ডেছক্ৰিপশ্যনত লিংক থাকিব, সকলোৱে চাব পাৰিবা। এতিয়া আজি চাওঁ আহা অখণ্ড সংখ্যাৰ যোগ সংখ্যাৰেখাৰ সহায়ত। সংখ্যাৰেখাৰ সহায়তনো অখণ্ড সংখ্যা কিদৰে যোগ কৰা হয় চাওঁ আহা। এডাল সংখ্যাৰেখা লৈছোঁ আমি ইয়াত। এটা উদাহৰণ লওঁ, ধৰি লোৱা 7 প্লাছ, প্ৰথমে 7 প্লাছ 3 লওঁ, 7 প্লাছ 3 আৰু একেটাকে আমি দুবাৰ কৰিম। এটা হ'ল ল'ম 7 প্লাছ -3, এই দুটা যোগ কৰিব লাগে। এটা প্ৰশ্ন এইটো, এটা প্ৰশ্ন এইটো, একেডাল সংখ্যাৰেখাতে মই দেখুৱাম। এতিয়া 7 প্লাছ 3, এতিয়া 7টো ক'ত আছে? ইয়াত আছে। প্লাছ 3 যোগ কৰিছে, প্লাছ 3 আৰু 3টোতো যোগ চিন আছে, দেখিছানে? যোগ চিন আছে, সেইকাৰণে কি হ'ব? কেইঘৰ যাব? এঘৰ, দুঘৰ, তিনিঘৰ। 7 প্লাছ 3 কেইঘৰ গ'ল? 3 ঘৰ গৈ পেলাই কি পালোগৈ? 3 পালোগৈ। তাৰমানে 7 প্লাছ 3 কিমান পালোঁ আমি? 3। এতিয়া এইটো বা 0ৰ পৰা আমি 7লৈ এইদৰে দেখুৱাব পাৰোঁ, 7 প্লাছ 7 আৰু এইটো আমি এইদৰেও দেখুৱাব পাৰোঁ, প্লাছ 3। কিমান পালোঁ আমি? 10 পালোঁ। এতিয়া তাৰ পাছৰটোত চাবা, 7 প্লাছ আছে -3 আছে, তাৰমানে 7ৰ পৰা 3 বিয়োগ কৰিছে। এতিয়া কি হ'ব? এই তলত দেখুৱাইছোঁ, এইটো মই ওপৰ ফালে দেখুৱালোঁ আৰু একেটা সংখ্যা দেখাতে দেখুৱাই দিছোঁ। তোমালোকে বেলেগ বেলেগকৈ কৰিবা এইবিলাক, প্ৰতিটোতে ক্ষেত্ৰতে বেলেগ সংখ্যা ৰেখা অংকন কৰিবা। মই একেডালতে দেখুৱাইছোঁ, বাৰে বাৰে আঁকি থাকিবলৈ অসুবিধাও হয়। আৰু এতিয়া চোৱা, প্লাছ 7টো ক'ত আছে? ইয়াত আছে। প্লাছ 7 আৰু কি কৈছে? -3, তাৰমানে কি হৈছে? মাইনাছ হোৱাৰ লগে লগে সংখ্যাটো ক'লৈ যাব? পাছলৈ আহিব। এইটো যোগ কৰাৰ কাৰণে আগলৈ গৈছিলে আৰু এইটো বিয়োগ কৰাৰ কাৰণে পাছলৈ যাব। এতিয়া 7ৰ পৰা 3 ঘৰ কমি আহিব কিমান? -3। আমি কি পালোঁ? 4 পালোঁ। এইটো মানে কিমান? 4। তাৰমানে এইটো যদি আমি এনেকৈ ভাবোঁ, যেনিবা তোমাৰ হাতত 7 টকা জমা আছে আৰু 3 টকা ধাৰ আছে, তেতিয়া কি হ'ব? এই ধাৰটো মাৰি দিয়াৰ পিছত আমাৰ কিমান থাকিব? হাতত 4 টকা জমা থাকিব। এইদৰেও ভাবি পেলাই তোমালোকে উলিয়াব পাৰা। এতিয়া সংখ্যাৰেখাত যিহেতু দিয়া হৈছে, সেইকাৰণে সংখ্যাৰেখাত এইদৰে কৰিব লাগিব। এতিয়া চোৱা, আমি যদি 3টা থকা সংখ্যা লওঁ তেতিয়াহ'লে কি হ'ব? -2 +5 আৰু কি আছে? প্লাছ। এতিয়া চোৱা, 3টাত থকা সংখ্যাত কি হ'ব? -2 আছে আৰু -3 আছে, দুটাতে মাইনাছ আছে, দেখিছানে? প্ৰথমে আমি -2টা কৰি লওঁ, যোগ কৰি লওঁ। এতিয়া -2 হ'লে ইয়ালৈ আহিব, ইয়াৰ পৰা কি হ'ব? -2 এইটো আকৌ কি হৈছে? -3, দুইটাতে মাইনাছ আছে যিহেতু, যেনিবা 2 টকা ধাৰ আছিলে তোমাৰ এখন দোকানত আৰু এখন দোকানত 3 টকা ধাৰ আছে। এতিয়া দুইটা ধাৰ তোমাৰ লগ লগালে কিমান ধাৰ হ'ব? এতিয়া 3, ইয়াৰ পৰা আকৌ কি ষ্টেপ আহিব? আকৌ 3 ঘৰ আহিব, তো -3 পালোঁ। এতিয়া এইখিনি পালোঁহি, -5 পালোঁহি। তাৰমানে -2 আৰু -3 লগ লগালে -5 আৰু তাৰপিছত আমাৰ কি কৈছে? +5 এটা আছে। ইয়াৰ পৰা +5 মানে ক'ত পালোঁগৈ? আমি 0 পালোঁগৈ। +5 লগ লগালে 0 পালোঁ। তাৰমানে -2 আৰু -3 লগ লগালে -5 হ'ল আৰু -5 + 5 কিমান হ'ল? 0 হ'ল। ইয়াৰ উত্তৰটো কি পালোঁ আমি? 0। এতিয়া তোমালোকে এইদৰে কৰিবলৈ চেষ্টা কৰিবা 3টা থকাবিলাক। এতিয়া তোমালোকে এনেকৈও ধৰিব পাৰা সংখ্যাৰেখাডাল, 0, 10, 20 সমান সমান, ইয়াত 10কৈ বাঢ়িছে, কাৰণ বহুত ডাঙৰ সংখ্যা থাকিলে আমাৰ 1, 2কৈ লিখি পেলাই আমি শেষ কৰিব নোৱাৰোঁ, কাৰণ বহীখনত ধৰাৰ কথা আছে। এতিয়া 10, 20 এনেকৈ ধৰিছোঁ। ইয়াৰ এটা আমি 3টা থকা এটা লওঁচোন। এতিয়া এইটো লৈছোঁ -40 প্লাছ -20 প্লাছ 80, এইকেইটা আমাক যোগ কৰিবলৈ দিছে। এতিয়া -40 আৰু -20 এই দুটা আমি প্ৰথমে একেলগ কৰি ল'ম, যিহেতু দুইটাতে মাইনাছ আছে। প্ৰথমে 0ৰ পৰা কিমান আহিব? -40 ইয়ালৈ আহিলোঁ আমি, তো -40 লগত আকৌ কি যোগ কৰিছোঁ? -20 যোগ কৰিছোঁ, ইয়ালৈ আহিছোঁ, -20 আৰু
এতিয়া আমাৰ কি হৈছে 80 ইয়াৰ পাছত ক'ত পালোগে আমি -60 পালো -60 ৰ পৰা 80 -60 ৰ পৰা 80 হ'বলৈ হ'লে এফালে 10 20 30 40 50 60 এখিলৈকে 60 শূন্যলৈকে 60 হৈয়ে আছে তাৰপিছত 60 লগত কি লগাব লাগিব আৰু 20 এটা 20 দেখি হ'ব মাইনাছ এটো প্লাস 80 কৰি দিলো আমি কিমান পালো 20 পালো তাৰমানে ই মানে কিমান -40 প্লাস -20 প্লাস 80 সমান তাৰমানে 40 প্লাস 20 -60 প্লাস 80 হল সমান -20 এতিয়া এয়া আছিলে সংখ্যা ৰেখাৰ সহায়ত যোগ কৰা এতিয়া আমি এনে সংখ্যা ৰেখাৰ নোহোৱাকৈ আমি যোগ কৰিবলৈ যোগফল উলিয়াবলৈ চেষ্টা কৰোঁ আহা এতিয়া চোৱা যোগফল নিৰ্ণয় কৰিবলৈ আমি দুটা উদাহৰণ লৈছোঁ এটা আছে -218 আৰু -103 এতিয়া এক নম্বৰটো যদি আমি সমাধান কৰোঁ কি দিছে প্লাস কৰিবলৈ যোগ কৰিবলৈ দিছে +103 আৰু দুইটাতে কি চিন আছে আমি প্ৰথমে চিনটো লক্ষ্য কৰিব লাগিব দুইটাতে একে চিন আছে মাইনাছ আছে আৰু যোগ কৰিবলৈ দিছে এতিয়া তাৰমানে ধৰি লৈছোঁ 218 টকা তোমাৰ যদি ধৰি লোৱা 218 টকা তোমাৰ ধাৰ আছে আৰু এখন দোকানত আছে 103 টকা ধাৰ এটা মুঠতে ধাৰ কিমান তাৰমানে আমি দুইটা ধাৰ যোগ কৰিব লাগিব আৰু চিনটো আগৰ চিনটো মাইনাছ দি আমি দুইটা যোগ কৰিম 103 এটা দুইটা আমি প্লাস কৰিলে কি পালো 321 আৰু আগত মাইনাস চিনটো হল এটো হৈছে ইয়াৰ সমাধান ইয়াৰ পাছৰটো সমাধান চাওঁ হা এটা এটো চোৱা দুটাত প্লাস আছে আৰু এটাত মাইনাস আছে এটা প্লাস থকা দুটা আমি একেলগ কৰিম 40 এটা যোগ কৰিলে কি হল 2 5 + 6 11 এটা ইয়াৰ পৰা কি হৈছে -40 আছে +112 আছে 112 আৰু 40 এতিয়া 112 টকা ধৰি লৈছো তোমাৰ হাতত জমা আছে আৰু 40 টকা ধৰি লৈছো ধাৰ আছে এতিয়া কি হ'ব 40 টকা ধাৰটো মাৰি দিয়াৰ পিছত তোমাৰ হাতত কিমান থাকিব তাৰমানে কি হ'ব এই ডাঙৰ সংখ্যাটোৰ পৰা আমি সৰু সংখ্যাটো বিয়োগ কৰিব লাগিব এতিয়া পালো আমি 72 এটা ডাঙৰ সংখ্যাটোৰ আগত যেহেতু প্লাস চিন আছিল সেইকাৰণে এটো কি হ'ব প্লাস হ'ব আৰু 40 টো 40 টো যেহেতু মাইনাস কৰি দিলো ইয়াৰ পৰা আৰু সেইকাৰণে কি হ'ব এটো +72 হ'ব এইদৰে অখণ্ড সংখ্যাবিলাক যোগ কৰা হয় তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা ইয়াৰ পাছত চাওঁ আহা পৰমাণুৰ সহায়ত কিদৰে যোগ কৰা হয় এতিয়া এটা উদাহৰণ লৈছো পৰমাণুৰ সহায়ত যোগ কৰা এতিয়া -14 আছে প্লাস -20 আছে এটা যোগ কৰিব লাগে সমাধানত কি হ'ব পৰমাণ -14 ৰ পৰমাণ কিমান -14 ৰ পৰমাণ 14 আৰু -20 ৰ পৰমাণ 20 যেহেতু দুইটাত একে চিন আছে এটা একে চিন থাকিলে আমি এতিয়া চোৱা দুইটা একে চিন যেহেতু আছে সেইকাৰণে কি হ'ব পৰমাণুৰ যোগফল দুইটা যোগ কৰিব লাগিব একে চিন থকাবিলাক আমি যোগ কৰোঁ 34 হ'ল পৰমাণুৰ যোগ কৰিলো পৰমাণ কিমান আছিল 14 আৰু 20 আছিল এটা যোগ কৰিলে 34 হ'ল এটা কি পালো আমি -40 + -20 = 34 কিন্তু কি হ'ব দুইটাতে যেহেতু মাইনাস চিন আছে সেইকাৰণে কি হ'ব এটো মাইনাস হ'ব -34 এটা এটুত প্ৰশ্নত চোৱা চাৰিটা সংখ্যা লৈছো আমি এটা চাৰিটা সংখ্যা লৈছো তিনটাতে মাইনাস আছে আৰু এটাত প্লাস আছে এতিয়া মাইনাস যিকিটা মাইনাস আছে সেইকিটা আমি একেলগ কৰি লম প্ৰথমে পৰমাণুৰ আমি যোগফল উলিয়াম এতিয়া -7 ৰ পৰমাণ 7 8 ৰ -8 ৰ 8 -9 ৰ 9 গোটেইকিটা আমি যোগ কৰিলো 24 হ'ল এতিয়া -7 -8 -9 = কিমান -24 এটা -24 পৰমাণ 24 + 24 আৰু 6 ৰ পৰমাণ 6 কিন্তু গতিকে পৰমাণুৰ বিয়োগফল কি যেহেতু এটোৰ আগত মাইনাস চিন আছিল এটা মাইনাস সেইকাৰণে কি হ'ব আমি বিয়োগফল উলিয়াব লাগিব আৰু 24 - 6 কিমান হ'ল 18 হ'ল আৰু -24 + 6 কিমান পালো আমি -8 পালো এতিয়া 18 পালো এতিয়া কি হ'ব -24 মানে কি আছিল এইকিটা আছিল আগৰ সংখ্যাকিটা আমি পাতি দিলো ইয়াত 6 + -7 + -8 + -9 = -18 পালো এইদৰে তোমালোকে পৰমাণুৰ বিয়োগফল যোগফল উলিয়াবলৈ চেষ্টা কৰিবা আৰু কিবা অসুবিধা থাকিলে মোৰ কমেন্ট বক্সত কমেন্ট কৰিবা এতিয়া চাওঁ আহা অখণ্ড সংখ্যাৰ যোগাত্মক বিপৰীত লিখিব দিছে যোগাত্মক বিপৰীত যেহেতু তোমালোকে আগতে পাইও আহিছা যে যোগ কৰিলে দুটা সংখ্যা যোগ কৰিলে কি হ'ব লাগিব শূন্য হ'ব লাগিব মানটো
এতিয়া -18ৰ যোগাত্মক বিপৰীতটো +18 তাৰমানে মাইনাছ থাকিলে প্লাছ হ'ব প্লাছ থাকিলে মাইনাছ হ'ব এতিয়া 0টো 0ই আৰু -200ৰ +200 আৰু 300ৰ -300 আজিৰ ভিডিঅ'টোত ইমানলৈকে কৰালোঁ ইয়াৰ পাছত আমি অখণ্ড সংখ্যাৰ বিয়োগ কৰা শিকিম ইয়াৰ পাছত তোমালোকৰ যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা ধন্যবাদ